ব্যক্তিগত চিকিৎসালয়ত কোনো চৰকাৰী চিকিৎসকে কৰিব নোৱাৰিব চিকিৎসা। ব্যক্তিগত চিকিৎসালয়ত অভিযান চলাব স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াই। উল্লেখযোগ্য যে ব্যক্তিগত নার্সিং হোম, ব্যক্তিগত চিকিৎসালয়ত বহু চৰকাৰী চিকিৎসকে নিজৰ কৰ্তব্য সম্পাদন নকৰি কাম কৰে। এই সন্দৰ্ভত স্বাস্থ্য বিভাগে জাৰি কৰিছে জৰুৰী নিৰ্দেশনা। সকলো ব্যক্তিগত চিকিৎসালয়লৈ এই সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে স্বাস্থ্য বিভাগে। আমি পুনৰবাৰ জনাইছো, ব্যক্তিগত চিকিৎসালয়ত কোনো চৰকাৰী চিকিৎসকে কৰিব নোৱাৰিব চিকিৎসা। ব্যক্তিগত চিকিৎসালয়ত অভিযান চলাব স্বাস্থ্য বিভাগৰ শীৰ্ষ বিষয়াই। উল্লেখযোগ্য যে ব্যক্তিগত নার্সিং হোম, ব্যক্তিগত চিকিৎসালয়ত বহু চৰকাৰী চিকিৎসকে নিজৰ কৰ্তব্য সম্পাদন নকৰি কাম কৰি থাকে আৰু এই সন্দৰ্ভত স্বাস্থ্য বিভাগে জাৰি কৰিছে জৰুৰী নিৰ্দেশনা। সকলো ব্যক্তিগত চিকিৎসালয়লৈ এই সন্দৰ্ভত নিৰ্দেশনা জাৰি কৰিছে স্বাস্থ্য বিভাগে।